এনেকৈ থাকিবা নে কিবা এটা কবা? ইমানো বেছি নকৰিবাচোন। সৰু সৰু কথাবিলাকত ইমান লাগি থাকে নেকি? কিবা এটা কৈ আছো শুনিছা নাই? মনে মনে আছা যে? হ'ব থাকা, নালাগে মাতিব। ইমান অভিমান। কলোতো চৰি বুলি, জানি বুজিতো ভুল কৰা নাই, আৰু কথাটো তুমিও ভালকৈ জানা। লগৰবিলাকে জোৰ কৰাৰ বাবেহে অলপ ড্ৰিংকছ কৰি পালো। শুনিছা নাই? কিবা এটাতো কোৱা। ইমান খং। আচ্ছা কোৱা, কি কৰিলে মাফ কৰি দিবা কোৱা? ভাল, কিন্তু সৰু সৰু কথাবোৰ লাগি থাকিব পাৰা কিন্তু দেই। তুমিতো কেতিয়াবা অজানি তেনেকুৱা ভুল কৰা। মই কি ধৰি থাকো নেকি এইবিলাক কথা? আচ্ছা কি কৰিব লাগিব কোৱা? এটুলা চকলেট খাই মুখখন অলপ মিঠা কৰি লোৱা। এনেকৈ থাকিবা নে কিবা এটা কবা? ইমানো বেছি নকৰিবাচোন। সৰু সৰু কথাবিলাকত ইমান লাগি থাকে। কিবা এটা কৈ আছো শুনিছা নাই? মনে মনে আছা যে? হ'ব থাকা, নালাগে মাতিব। ইমান অভিমান। আচ্ছা কলোতো চৰি বুলি, জানি বুজিতো ভুল কৰা নাই নে? ইমান খং। আচ্ছা কোৱা, কি কৰিলে মাফ কৰি দিবা কোৱা? ভাল, কিন্তু সৰু সৰু কথাবোৰ লাগি থাকিব পাৰা কিন্তু অজানি তেনেকুৱা ভুল কৰা। মই কি ধৰি থাকো নেকি এইবিলাক? আচ্ছা কোৱা, কি কৰিম? আজিৰ পৰা 5 বছৰৰ আগত মই তাইক হেৰুৱাইছোঁ, কিন্তু মই কেতিয়াও মানি নলওঁ তাই মোৰ লগত নাই। সমাজ বা মেডিকেল চায়েন্সে মোক মানসিক ৰোগী বুলি ক'ব পাৰে, কিন্তু যি ধাৰণাৰে মোক জীয়াই থকাৰ প্ৰেৰণা দিছে, তাইৰ লগত একেলগে থকা সুখ দিছে, সেই ধাৰণাই মই মৰিব দিব নোৱাৰোঁ। তাই আছে, মোৰ লগতে আছে। তাই মোক কেতিয়াবা মৰম কৰে, কেতিয়াবা অভিমানো কৰে, আৰু এইদৰে কটা মোৰ জীৱন তাই মৰম আৰু অভিমানৰ লগত লৈ। ভাল কথা লাগি আছিলে কিন্তু দেই। পিন্ধিছো। মোৰ সকলো সলনি হ'ল তোমাৰ বাবে। এতিয়া প্ৰতিটো পল হাৰে ৰওঁ তোমাৰ বাবে। তুমি নহ'লে যেন উশাহটো ৰৈ যাব। হ'ব, চিৰকাল এনেদৰে থাকিব বিচাৰো তোমাৰ বাবে। দি থকে আজি কলেহি আহি তুমি হলা মোৰে, হিয়াৰে ভাজতে জিলিকি উঠে এজাক সপোন মোৰে। মাথো তোমাৰ বাবে, মাথো তোমাৰ বাবে, মাথো তোমাৰ বাবে, মাথো তোমাৰ বাবে।